Hello everyone, Sobi's Lifestyle Assam channelor onyo eta recipe video loi apnalokok swagatom janaisu. Aji mur recipe tu hoise idli. Idli tu hokore banabo janei sage. Moinu kenekoi banalu apnalokok dekham buli bhabisu. Tetia hole bolok dei nokori video tu majoloi agbahu. Eya mo adha kg chaulor pithaguri hoy. Eya mo suji 1 cup mihi kori pisi loisilu mixit. সুজি খিনি পিছি ললে বেছি ভাল হয় এখানে মই পিছি ললো এয়া মই 1 কাপ চেনি পিছি লৈছো এতিয়া চামুচ ঘিউ দিছো এয়া আধা চামুচ ইলাইচি পাউডাৰ দিছো এতিয়া ভালদৰে মই মিহলাই লম গুটিখিনি এদৰে হাতেৰে মিহলাই লব এতিয়া মই ইয়াত 1 কাপ নাৰিকলৰ গুড়া দিছো আপোনালোকে কেঁচা নাৰিকলটো ইউজ কৰিব পাৰে এটো মই শুকান যেটো পাউডাৰ হেতু দিছো এতিয়া আকো ভালদৰে মই এনেদৰে মিক্স কৰি লম চাও এদৰে মিক্স কৰি হোৱাৰ পিছত মই এতিয়া পানী দি ভালদৰে মিহলাই লম আপোনালোকে পানীৰ হলনি গাখিও এড কৰিব পাৰে মই পানী দিছো গুটেখিনি একেলগে দি দিব অলপ অলপকে দিব ইয়াত মই আধা চামুচ নিমখ দিলো সুন্দৰ এটা ইডলি আমি ৰেডি কৰিবলৈ হলে এইদৰে অলপ সময় আমি ফেটিব লাগিব মিশ্ৰণখিনি যিমান ফেটিব হিমান ইডলিটো ধুনিয়া হ'ব এইদৰে হ'ব লাগিব চাও বেছি পনিয়াও নহয় বেছি ডাঠু নহয় ইয়াত মই এতিয়া 1 চামুচ বেকিং পাউডাৰ দিছো ইয়াকো লৰাই দিছো বেকিং পাউডাৰ দি এতিয়া মই আধা ঘণ্টাৰ কাৰণে এটো ৰেষ্ট কৰিব দিম আধা ঘণ্টাৰ পিছত মিশ্ৰণখিনি অলপ ডাঠ হোৱা যেন পাই মই অলপমান পানী দিছো 1 চামুচ মানৰ জোখে আকো মিহলাই ললো এতিয়া আমি ইডলি যেটো ষ্টেন্ড হয় ইডলি বনোৱা ষ্টেন্ড এডাল লৈ প্লা আমি অলপমান তেল সানি ললো এইদৰে চাও এইদৰে তেল সানি হোৱাৰ পিছত মই ইয়াত 1.5 চামুচ কে বাটাৰ খিনি আ দি দিম চাও এইদৰে দি যাব এইদৰে দি হোৱা পিছত মই কেটামান কিচমিচত অলপমান পিঠাগুৰি সানি লৈ এইদৰে দি দিছো চাওক ওপৰত এতিয়া বাকিখিনিও তেনেকৈ মই তেল সানি গুটিখিনি বাটাৰ দিলম মই এটা চচত 1 গিলাস পানী দি এইদৰে গৰম কৰি ৰাখিছিলো এতিয়া মই ইডলি ষ্টেন্ডাল ইয়াত দি দিম চাও এইদৰে চাব যাতে পানীখিনিয়ে ইডলি ষ্টেনৰ তলৰ যেটো খলপ আছে হেতু চুব নাপায় এতিয়া মই ঢাকন মাৰি দিম 5-6 মিনিটতে এয়া ইডলি ৰেডি হৈ যাব এতিয়া আমাৰ 6 মিনিট মানৰ পিছত মই চাওক দাঙি চাইছো এয়া ইডলি আমাৰ ৰেডি হৈ গৈছে আপোনালোকে যদি অলপ কেঁচা যেন পায় তেতিয়া হলে আকো 2-3 মিনিট সিজাই লব পাৰে ঢাকন মাৰি মোৰ ৰেডি হৈ গৈছে 6 মিনিটত সাৱধানে কৰিব গৰম হৈ থাকে এখন চামুচৰ সহায়ত মই এইদৰে উঠাই নিম এয়া চাওক পিছফালটো চাওক কিমান ধুনিয়া জালি জালি হৈ গৈছে বহুতে ধুনিয়া হয় এইদৰে বনালে এতিয়া মই গুটেখিনি উলিয়াই লম এয়া চাওক আৰু এটা দেখুৱাই দিছো আপোনালোকক ঘৰত যদি কেতিয়াবা সেৱা সকাম হয় তেতিয়া হলে এইদৰে বনাই আপোনালোকে খুৱাব পাৰে সকলোকে এয়া চাওক মোৰ ৰেডি হৈ গল গুটেখিনি বাকিখিনিও এইদৰে মই বনাই লম মই গুটেখিনি দেখুৱা নাই এয়া চাওক কিমান সুন্দৰ ইডলি প্ৰস্তুত হৈ গল
আজি যদি নতুনকৈ কোনোবা বন্ধু বান্ধৱে মোৰ ভিডিঅ' চাই আছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো দবাই দিব তেতিয়া মই দি থকা নতুন নটিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাই থাকিব আৰু যদি ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আকৌ আহিম নতুন ৰেচিপিসমূহ লৈ তেতিয়ালৈকে বাই বাই